মই ইয়াত দুজন মানুহৰ কাৰণে ৰেডি কৰি লৈছোঁ। ইয়াত মই লৈছোঁ বেল পেপাৰ দুই ৰকমৰ আছে, গাজৰ, হোৱাইট অনিয়ন আধা আছে আৰু জিঞ্জাৰ গাৰ্লিক অলপ সৰুকৈ কাটি লৈছোঁ। এই বস্তুখিনি মই যিটো শ্বেপত কাটিছোঁ, তোমালোকে যদি এইটো শ্বেপ নহয় স্কোৱাৰ কৰা বা বেলেগ ধৰণৰ কাটা, তেতিয়াহ'লে চব একে চাইজতে তোমালোকে কাটি ল'বা। ইয়াতে তোমালোকে বিন এড কৰিব পাৰিবা। ইয়াৰ লগত ব্লেক পেপাৰ আছে, ছল্ট আৰু কাৰী পাউডাৰ আছে, আৰু দুইটা ডিম আছে। মই পেন বহালোঁ, তেল দিছোঁ, তেল গৰম হৈছে। ইয়াতে মই এতিয়া জিঞ্জাৰ আৰু ৰচুন দি দিছোঁ। এতিয়া মই ইয়াতে পিঁয়াজখিনি দি দিলোঁ। ইয়াৰ পিছত মই এইখিনি গোটেইখিনি দি দিলোঁ। এতিয়া লৰাই দিম ভালকৈ। ইয়াত মই চচ বনাবলৈ লৈছোঁ, তাৰ কাৰণে এনেকৈ আঙুলি দুটা আঙুলি ধৰি অকণমান চেনি দিবা। আৰু এইটো চয়া চচ, চয়া চচটো দিম মই দুই চামুচ। এইটো হৈছে চিলি চচ, চিলি চচটো মই অকণমান দিছোঁ, তোমালোকে অকণমান বেছিকৈ দিবা, ভাল লাগিব। মই অকণমান দিছোঁ এইটো। এতিয়া মই মিলাম, এইটো চচ হৈ গ'ল। মই এটা কাণত তেল দিছোঁ, তেলত মই কণীটো দুটা কণী দিছোঁ তাতে। লৰাই দিব লাগিব, অলপ ভাঙিব লাগিব। অলপ নিমখ দিছোঁ, এতিয়া মই এইটো হৈ গৈছে, মই এতিয়া গেছটো নমাই দিছোঁ। মই ইয়াতে কাৰী পাউডাৰ দিলোঁ দুই চামুচ। এতিয়া মই চচখিনি দিম। ভাজি থোৱা কণীখিনি দি দিলোঁ। এতিয়া ইয়াতে মই ৰাইচখিনি দি দিম। অকণমান নিমখ দিলোঁ, বনাই থোৱা ৰাইচখিনি একেলগতে দি দিলোঁ ইয়াতে। এতিয়া মই গোটেই বস্তুখিনি এতিয়া মিলাই দিছোঁ। এতিয়া মই ইয়াতে এইখিনি পিঁয়াজ কলি দি দিম। এতিয়া এইখিনি মোৰ হৈ গৈছে, মই এতিয়া গেছটো নমাই দিওঁ। এইটো মোৰ বনোৱা হৈ গৈছে, থাই কাৰী ফ্ৰাইড ৰাইচ বনোৱা হৈ গৈছে। তোমালোকে এনেকৈ বনাই চাবা, ভাল লাগিব।